নমস্কার বন্ধুসকল, ভাইটিছ ব্লগলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এয়া পথৰৰ মাজৰ পৰা ভিডিঅ' লৈছোঁ, কাৰণ আমি আমাৰ এটি বেৰলৈ আহিলোঁ। ইয়াত আহি আমি এটি টেঙা নিব আহিছোঁ, ঠেকেৰা টেঙা বুলি কয়। তো বলক দেৰি নকৰি ভিডিঅ' এতিয়া আৰম্ভ কৰোঁ। এয়া আমি আহি পাই গ'লোঁ, ঠেকেৰা টেঙা নিব আহিছোঁ। এইটো ডেকা বাঘ আতিছে, এইগিলা টেঙা, এইয়া ঠেকেৰা টেঙা, এয়া এইয়া কেনেকৈ লাগিছে, বাহ কিমান ওচৰৰ পৰা লাগি আছে, দেখিছেনে এইখান ঠেকেৰা টেঙা। এইয়া গছ ঠেকেৰা টেঙা গছডাল চাই লওক, এবাৰ চাই লওক। এইয়া ঠেকেৰা টেঙা, এই টেঙা পাৰিম এতিয়া আমি। ঠেকেৰা টেঙা ইয়াত আছে, পাৰি কিনে আকৌ আপোনালোকক দেখুৱাই আছোঁ। এই ঠেকেৰা ঠেকেৰা টেঙা পাৰিবৰ কাৰণে ডেকা এই বাঁহ কাটি আছে, বাঁহৰ দ্বাৰা ঠেকেৰা টেঙা পাৰা হ'ব। ডেকা গছত উঠি আছে, ঠেকেৰা টেঙা গছত। ঠেকেৰা টেঙা পাৰিম এতিয়া আমি। এইয়া অৰণ্যত আহি পাই গলো আমি, সন্তলি পথাৰত। এদিন বৃহত্তৰ সন্তলি পথাৰত এদিন আমি ঠেকেৰা টেঙা পাৰিব আহিলো। বঢ়িয়াকে উঠি যোৱা, এইফালে হাবি চাওক কিমান হাবি, অৰণ্য। এই অৰণ্যৰ মাজত আমি, এয়া মই, এই অৰণ্য আমাৰ চাওক পিছফালে অৰণ্য, কিমান অৰণ্য, অৰণ্যৰ মাজত আছো আমি। এইফালে এই বেলদাৰ গছত উঠি আছে, টেঙা মাৰিম টেঙা। এয়া হাতী দিম, এতিয়া এইয়া হাতী ধৰ টেঙা, লমা লমে লাগিছে। এই বেলদাৰ এইটো টেঙা পাৰি আছিল, এই অৰণ্যৰ মাজত। হয়ে বঢ়িয়া, ধপ ধপ হচ্ছি, আৰু দি লৈ দি ল ল ল টেঙা টেঙা চাওক, এইটো এইটো ঠেকেৰা টেঙা, এইটো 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 এই জিনিসটো খাব লাগিব। কেনেকৈ খাই কৈ আছোঁ আপোনালোকক, সেইটো বাৰু আগতে পাই লওঁ আমি, পাই লোৱাৰ পিছত জনাই আছোঁ আপোনালোকক কেনেকৈ খাব, খালে ভাল লাগে, কেনেকৈ খাব পাৰি জনাই আছোঁ। তল গোটাই ভৰ্তি হৈ গ'লে টেঙা দি, এ কি সৰি আছে, ৰিক্সা নাই, আ পুৱা লৈ দি থাপ ধুপ লৰো, কি হ'ল কুল হা, ই দাঁতত পচি, ওই এ বৰষুণ মৰা দিছি, চকত ৰি পেলাই দিছি, কি জোৰত মাৰছি, টেঙা গোটাই মন ভাল লগাই দিছি তাৰ, কটাই চাটি পেলাই দিলা, ঐ ৰা এই টেঙাৰ ভৰত ই পাৰিব নোৱাৰি, ঠানিকে বগৰি দিলা, মই দেখাই কি মাল এই ঠানি বগৰি দিলা, এ কাটাকিটা বগৰি দিছো, দি বগৰি দি বগৰি দি, এই ঠানি বগৰি দিলা, আচ্ছা ইমান টেঙা, টেঙাৰ ভেৰত ই ঠানিকে বগৰি দিলা, পাৰিব নোৱাৰি এইটো এটা, এ ৰা ইয়ে ইয়ে এই শিউ টেঙা ৰিক্সা ঠানিয়ে বগৰি দিলা, টেঙা চাওক কিমান টেঙা, বাবা ইয়ে ৰাম, হা মেজৰ আছে, এইটো বা মেজৰ টেঙা ভৰাই আছে, কি টেঙা আবে হে জানো, হেৰি আপেলহে জানো, কাশ্মীৰৰ, কাশ্মীৰৰ যেনেকৈ আপেল দি বুলি কয়, আমাৰ এইটো কি টেঙা, ঠেকেৰা টেঙা, কি লাগি আছে বা, কাশ্মীৰত আপেল লগাই দি লাগি আছে, টেঙাই টেঙা, খালি টেঙা আৰু আছে, ঠানি বগৰি দিলি, ঠানি পে চিঙি আছা, কেনে হৈছে টেঙা এইবাৰ, বঢ়িয়া টেঙা নে, দহডাল গছ আছে, দহজোপা, দহজোপা আছে, সেই সেই মই আজি পাৰিবি নে বেলেগ দিনা পাৰিবি, আজিয়ে পাৰিম আৰু, আজিয়ে আজি পাৰি লৈ যাওঁ আৰু নেকি, এডাল শেষেই সেইডাল আছে আৰু, বহুত টেঙা চাওঁ, এই গুটি খাওঁ আমি এতিয়া, এতিয়া গুটি গেটি আছে, ঠেকা টেঙা গুটিটো খাব পাৰি, বঢ়িয়া লাগে গুটিটো খাই, কাট কাট খাই দিয়া, সেইটো গুটি খাওঁ আমি এতিয়া, বাৰু আৰু এটা কাটে, বঢ়িয়া লাগছে
এয়া আমি জঙ্গলৰ মাজে মাজে টেঙা বিচাৰি কঠল বিচাৰি যাই আছো। আদিম মানুহ নিচিনাকে আদিম মানুহ আমি এয়া টি-চাৰ্টটি লৈ ইফালে মই এয়া হাক্তি চাক্তি লৈ আমি যাই আছো। এইফালে ডেকা আছে, টেঙা আনি আছে, মাথাতকে কৰাই আছে ডেকাই, এই টেঙা কৰাই আছে। বাহুবলী বাহুবলী, এই আমাৰ টেঙা পাৰা হৈ গল। এতিয়া আমি গৈ আছো ঘৰলৈ, এইফালৰ পৰা আহিলো। এইডাল টেঙা গছ, এইডাল পাৰিলো টেঙা, পাৰি সুন্দৰকৈ এতিয়া ঘৰলৈ যাওঁ। এই ইফালে নি আছে ডেকাই, ইফালে এইখিনি আছে, আৰু আগত গৈছে, আৰু অলপ আছে। ঠিক আছে, গৈ আছো, আগত চাম দিয়ক, বলক। সেউজীয়া ধাননি পথাৰখন কি সুন্দৰ সুন্দৰ বঢ়িয়া লগা হৈছে, বা বা, মন জুৰ পৰি যায় এই পথাৰ দেখিলে, খেতিয়ক মানুহৰ কথাটো। তো বন্ধুসকল, টেঙাটো ঘৰ পালে, আহি ঘৰ পালোঁ, আহি এতিয়া টেঙা কাটি আছো। কেনেকৈ কাটে চাওঁ, এতিয়া গুটিটো ওলাব লাগিব, এনেকৈ গুটিটো ওলাই পেলাই দিব লাগিব, এনেকৈ লওক, এনেকৈ টেঙাটো ল'ব, এনেকৈ ফালি দিব, গুটিটোকে লাগিব, পৰিষ্কাৰ কৰি ধুব লাগিব। ইয়াক কাটি উঠি ধোৱাৰ পিছত ইয়াক ৰ'দত দিব লাগিব, ৰ'দত দি শুকোৱাৰ পিছত টেঙা আপুনি মাছেদি দি খাই যেনেকৈ খায় কথা নাই, আৰু হাই প্ৰেছাৰ থাকিলেও কথা নাই, হাই প্ৰেছাৰত ভাল, চুগাৰ টুগাৰ থাকিলে বিৰাট ভাল। তো বন্ধুসকল, এনেকৈ আপোনালোকে কাটিব লাগিব, কাটি এতিয়া সুন্দৰকৈ চাফা কৰি ধুব লাগিব। ঠিক আছে, আমি ধোৱাটো চাওঁ বলক। এখাল পাই গ'লোঁ, আপোনাৰ হাতটো ধুই লৈছোঁ, ইয়াত এনেকৈ দিব, এতিয়া সুন্দৰকৈ ধুব লাগিব, একদম বঢ়িয়াকৈ মহৰি মহৰি। খোৱাৰ কথাটো, খোৱা বস্তুটো সদায় পৰিষ্কাৰকৈ খাব লাগে, পৰিষ্কাৰকৈ ধুব লাগিব, সুন্দৰকৈ ৰ'দত দিব লাগিব, ৰ'দত দি এসপ্তাহ লাগিব, এসপ্তাহ ৰ'দ খোৱাৰ পিছত ইয়াক শুকাই শুকাই যোৱাৰ পিছত খাবৰ কাৰণে প্ৰস্তুত হৈ যায়। এই ধোৱা হৈ গ'ল, এতিয়া বোলো ৰ'দ দিওঁগৈ। তো এতিয়া ডলা আহি গ'ল, এতিয়া ডলাত আমি ৰ'দত দিম, আহক এনেকৈ ৰ'দ দিয়া চাওঁ। ইয়াত আমি পাতলৰ পাতল আৰু আছে, কাটা হোৱা নাই, আপোনালোকক দেখুৱাবৰ কাৰণে মই কম কৈ লৈছোঁ। এই অলপ মেলি দিব লাগিব এনেকৈ, এসপ্তাহ ৰ'দ খোৱাৰ পিছত খোৱাৰ কাৰণে বঢ়িয়া ৰ'দ লাগক, ৰ'দ লগাৰ পিছত ধুনীয়া আপুনি মাছেদি খায় যেনেকৈ খায়, খোৱাৰ মজাই বেলেগ। তো বন্ধুসকল, 7-8 দিন আপোনালোকে ৰ'দ দিয়াৰ পিছত এনেকুৱা ধৰণৰ হ'ব, তাৰপিছত আপোনালোকে খাব পাৰিব।